নমস্কাৰ বন্ধুসকল, ক্ৰিকেট গুৰু আসামলৈ স্বাগতম। এতিয়া ক্ৰিকেটৰ সকলো কথা বতৰা, খবৰ বাতৰি, কাহিনী, বিশ্লেষণ নিজৰ ভাষা অসমীয়াত। আৰু আপোনালোকে নিশ্চিতভাৱে আজিৰ যি পৰাজয় হ'ল ভাৰতৰ, সেই পৰাজয় সন্দৰ্ভত মোৰ পৰা এটা নিশ্চয় ভিডিঅ' বিচাৰি আছিল। গতিকে সেই ভিডিঅ'টো মই আজি লৈ আপোনালোকৰ মাজত উপস্থিত হ'লোহি। এতিয়া আপোনালোকে দেখিলে যে পৰাভূত হ'ল ভাৰত। এতিয়া কিয় পৰাভূত হ'ল, কিয় হাৰিলে, এই হৰাৰ কাৰণ বিশ্লেষণ আমি এই ভিডিঅ'টোত কৰিম। ইমানো বেয়া খেলা নাছিলে, ভাৰতে ভাল প্ৰদৰ্শনী কৰিছিলে বুলি মই ক'ব লাগিব। যিখন পিটছ আছিলে সেই পিটছখন বেটিং পিটছে আছিলে বুলি মই আপোনালোকক ক'ম। বলাৰৰ বাবে অৱশ্যে টান আছিলে, অলপ কঠিন আছিলে, যদিও বলাৰসকলে উইকেট ল'বলৈ সক্ষম হৈছিলে। অষ্ট্ৰেলিয়াৰ বলাৰসকলে ভাল প্ৰদৰ্শন কৰিছে আমাৰ ভাৰতীয় বলাৰসকলৰ তুলনাত। এতিয়া আমি যদি প্ৰথমতে চাওঁ, প্ৰথমতে বেটিং কৰিলে অষ্ট্ৰেলিয়াই, এখন পূৰা ভাল বেটিং উইকেট তাত বেটিং কৰিছে। ইণ্ডিয়া টছ জিকা হ'লে ইণ্ডিয়াও বেটিং কৰিলে হ'লে, গতিকে প্ৰথম বেটিং কৰিও সেইটো এটা ভাল এডভান্টেজ হ'ল অষ্ট্ৰেলিয়াৰ বাবে। আৰু সেইদৰে ভাল প্ৰদৰ্শন কৰিলে ইণ্ডিয়াত যিসকল বলাৰ একদম প্ৰদৰ্শন ভাল হোৱা নাই, তেওঁলোকে প্ৰথমতে উইকেট ল'ব নোৱাৰিলে। ফিঞ্চ আৰু ৱাৰ্নাৰে ইমান ডাঙৰ পাৰ্টনাৰশ্বিপ কৰিলে, তাৰপাছত স্মিথে 100 মাৰিলে। মুঠৰ ওপৰত ক'বলৈ গ'লে ভাল বলিং প্ৰদৰ্শন হোৱা নাই। ছামীয়ে উইকেট ল'লে কেইটামান বেছিকৈ, কিন্তু বাকীসকলে ইমানটো প্ৰভাৱ পেলাব নোৱাৰিলে। আমাৰ যদি স্পিনাৰৰ কথা কওঁ, সেয়া চহলেই হওক জাদেজাই হওক, স্পিনাৰসকলে সিমানখিনি কৰিব নোৱাৰিলে যিমানখিনি কৰিব বুলি তেওঁলোকৰ পৰা আশা কৰা হয়। আগৰ যদি আপোনালোকে চাই, অশ্বিনহঁতে কিন্তু ভাল বলিং কৰিছিলে। ৰবিচন্দ্ৰন অশ্বিন হওক, আগৰ হৰভজন সিং হওক, তেওঁলোকে উইকেট উলিয়াব পাৰিছিলে অষ্ট্ৰেলিয়াতে হওক বা ইংলেণ্ডতে হওক। কিন্তু বৰ্তমান সময়ৰ বলাৰ কেইজনৰ ক্ষেত্ৰত দেখা গ'ল যে আমাৰ ভাৰতীয় স্পিনাৰসকলৰ যদি কথা কওঁ, জাদেজাই ইমান ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে, চহলে ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে, কিন্তু তেওঁলোকৰ পৰা আশা কৰা হয় কমচে কম 2-3 উইকেট উলিয়াই দে, সেইটো কৰিব নোৱাৰিলে। আৰু ভালদৰে ইকনমি বলিং কৰিব নোৱাৰিলে, যথেষ্ট ৰান খৰচ কৰিছে। গতিকে সেইফালৰ পৰা এটা ডিছএডভান্টেজ হ'ল ভাৰতীয় স্পিনাৰসকলৰ বলিঙৰ ক্ষেত্ৰত। আৰু পেচাৰসকলেতো খাইছে পিটন, যথেষ্ট সংখ্যক ৰান দিছে। গতিকে বলিঙৰ ফালৰ পৰা ভাৰতীয় টীমৰ প্ৰদৰ্শন অকণো সন্তোষজনক নহয় বুলি মই ক'ব লাগিব। অৱশ্যে যিহেতু বেটিং পিচ আছিলে, গতিকে বেটিং পিচ আছিলে বাবে সেইটো অলপ মাৰ্কি কৰিব পাৰি, অলপ ধৰিব পাৰি, এৰি দিব পাৰি। কিন্তু যদিও এজন যদি ভাল বলাৰ হয়, যিকোনো পৰিস্থিতিতে তেওঁ উইকেট ল'ব পাৰে, যিকোনো পৰিস্থিতিতে তেওঁ কম ৰান দিব পাৰে। উদাহৰণস্বৰূপে আপোনালোকে ছামীক দেখিলে কেনেদৰে উইকেট উলিয়ালে, তেওঁৰ এক্সপিৰিয়েঞ্চটো তেওঁ প্ৰয়োগ কৰি উইকেট উলিয়াব পাৰিলে। কিন্তু বাকী কেইজন বলাৰে নিৰাশ কৰিছে বুলি মই এই ক্ষেত্ৰত ক'ব লাগিব। গতিকে বলাৰৰো দোষ আছিলে। এক নম্বৰ কথা, বলাৰৰ প্ৰধান দোষ হ'ল এইখন খেল হৰাৰ ক্ষেত্ৰত অৱশ্যে বেটিং পিটছো আছিলে। যদিও তেওঁলোকে অলপ কম ৰানত যদি ৰাখিব পাৰিলেহেঁতেন অষ্ট্ৰেলিয়াক, ধৰক 310-320 এনেকুৱা মানত যদি সীমাবদ্ধ কৰিব পাৰিলেহেঁতেন, তেতিয়া হয়তো কাহিনী বেলেগ হ'লহেঁতেন। মানে হেতেন বুলি কোনো ক্ৰিকেটত কথা নাথাকে, যিটো হৈ গ'ল হৈ গ'ল। গতিকে আমি বিশ্লেষণ কৰি আছোঁ কথাখিনি কিয় নোৱাৰিলে জিকিবলৈ। আৰু এটা কথা আহি পৰে যে অপেনিং পাৰ্টনাৰশ্বিপ, ইণ্ডিয়াৰ অপেনিং পাৰ্টনাৰশ্বিপ ভালেই হৈছিলে, কিন্তু সেইটো আৰু ডাঙৰ হ'ব লাগিছিলে, যেনেকৈ ৱাৰ্নাৰ আৰু ফিঞ্চে কৰিছিলে, সেই তেনেদৰে আৰু দীঘল পাৰ্টনাৰশ্বিপ হ'ব লাগিছিলে, কিন্তু সেইটো হোৱা দেখা নগ'লে। আৰু মিডল অৰ্ডাৰ ফেইলিয়াৰ, সেইটো আটাইতকৈ ডাঙৰ কথা এইখন খেলৰ ক্ষেত্ৰত। পাৰ্টনাৰশ্বিপ দেখা নগ'ল, আটাইতকৈ ডাঙৰ কথাটো হৈছে পাৰ্টনাৰশ্বিপ দেখা নগ'ল, খেলখন ধৰি ৰখা মানুহৰ অভাৱ দেখা গ'ল। শ্ৰেয়স আয়াৰৰ পৰা আশা কৰা হৈছিলে, বিৰাট কোহলিৰ পৰা আশা কৰা হৈছিলে, কে এল ৰাহুলৰ পৰা আশা কৰা হৈছিলে ডাঙৰ ইনিং খেলিব, খেলখন জিকাব, শেষলৈকে নিব, জিকাব নোৱাৰিলেও ওচৰলৈ নিব। কিন্তু না কোহলি, না কে এল ৰাহুল, না শ্ৰেয়স আয়াৰ কোনো এজনে ভাল প্ৰদৰ্শন কৰিব নোৱাৰিলে, সকলো সোনকালে আউট হৈ গ'ল, কম ৰাণত আউট হৈ গ'ল, সস্তাত আউট হৈ গ'ল। এইটো এটা ডাঙৰ দিশ হয় এইখন খেল হৰাৰ ক্ষেত্ৰত। তেওঁলোকে দায়িত্ব ল'ব লাগিছিলে খেলখন ধৰি ৰখাৰ ক্ষেত্ৰত। কোহলিক অকণ বেছি আক্ৰমণাত্মক হোৱাৰ দৰে দেখা গ'ল, তেওঁ যিটো সাধাৰণতে স্বাভাৱিক গেম নহয়, তেওঁ ইমান পিটি নেখেলে, ইমান আক্ৰমণ কৰি নেখেলে, কিন্তু এইখন খেলত তেওঁ বহুত আক্ৰমণ কৰি খেলাৰ নিচিনা দেখা গ'ল। ছিক্স মাৰিবলৈ চাইছিলে, ফ'ৰ মাৰিবলৈ চাইছিলে, গতিকে তেওঁ স্বভাৱৰ বিপৰীতভাৱে এটা খেলা দেখা গ'ল, সেইবাবে সোনকালে আউট হ'ল, কেটছ আউট হ'ল। যদি কোহলি থাকিলেহেঁতেন তেন্তে বেলেগ ধৰণৰ কথাই হ'লহেঁতেন। কোহলিয়ে যিটো নিজৰ স্বাভাৱিক খেল, এক ৰাণ দুই ৰাণ নিখেল কৰি খেল আগবঢ়াই নিয়ে, মাজে মাজে ফ'ৰ মৰা, মাজে মাজে ছিক্স মৰা, লাহে লাহে আগবঢ়াই নিয়ে, সেইটো সাধাৰণতে কোহলিৰ খেল হয়। কিন্তু স্বভাৱৰ বিপৰীতে এইখন খেলত তেওঁ প্ৰদৰ্শন কৰা দেখা গ'ল। বাকী কে এল ৰাহুল আৰু শ্ৰেয়স আয়াৰ সম্পূৰ্ণভাৱে চূড়ান্তভাৱে এইখন খেলত বিফল হ'ল বুলি ক'ব লাগিব। আৰু ঠিক সেইদৰে সফলতাৰ যদি কথা ক'বলৈ যাওঁ, ধৱনে ভাল খেলিছে, কমচে কম শেষলৈকে ৰখাই খেলটো ধৰি নি আছিলে, ধৱন থকালৈকে সেই আশাটো আছিলে যে কিবা এটা হ'ব পাৰে নেকি। আৰু শেষত আহি পাণ্ডিয়াৰ লগত আৰু ধৱন, পাণ্ডিয়া আৰু ধৱন দুয়োজনৰ মাজত যিটো পাৰ্টনাৰশ্বিপ হ'ল, এনেকুৱা লাগিছিলে যে এইখন খেল ভাৰতে জিকিব পাৰিবগৈ নেকি, পাণ্ডিয়া আৰু ধৱনে খেলখন শেষলৈকে নি ইণ্ডিয়াক জিকাব পাৰিব নেকি, এনেকুৱা এটা ভাৱধাৰা সকলোৰে মনত আহিছিলে। কিন্তু দুৰ্ভাগ্যজনকভাৱে প্ৰথমতে ধৱন, তাৰপৰা পাণ্ডিয়াও আউট হৈ গ'ল, আৰু শেষলৈ খেলখন নিব নোৱাৰিলেগৈ, আৰু এইদৰে আউট হৈ গ'ল। পাণ্ডিয়াই নিজৰ বেষ্ট প্ৰদৰ্শন কৰিছে বুলি ক'ব লাগিব, যথেষ্ট ভাল প্ৰদৰ্শন কৰিছে, আৰু ধৱনেও ভাল প্ৰদৰ্শন কৰিছে বুলি ক'ব লাগিব। ভাল প্ৰদৰ্শনৰ কথা ক'বলৈ গ'লে ভাৰতৰ ছামী, ধৱন আৰু হাৰ্দিক পাণ্ডিয়া এইকেইজনে অত্যন্ত সুন্দৰ প্ৰদৰ্শন কৰিছে বুলি ক'ব লাগিব। কিন্তু বাকী কেইজনেও সেইটো প্ৰদৰ্শন কৰিব লাগিছিলে, খেলটো ধৰি ৰাখিব পাৰিব লাগিছিলে। 6-4 মাৰিবলৈ এইখন টি20 খেল নাছিলে, অলপ
ৰখাই মেলি এক দুই ৰান কৰি নিয়া হ'লো তেনেকুৱা হয়, অলপ বেছিয়ে আক্ৰমণাত্মক হ'বলৈ চালে। অৱশ্যে এটা কথা আহি পৰে, ওৱান ডে ক্ৰিকেট খেলা নাই, টি টুৱেণ্টি খেলি আছিলে, গতিকে তেওঁলোকে টি টুৱেণ্টি যিটো খেলে প্ৰতিটো বলত মাৰিবলৈ আছে, আই পি এল টি টুৱেণ্টিৰ লগত তেওঁলোকে অভ্যস্ত হৈ আহিছে, গতিকে এই এদিনীয়া ক্ৰিকেটতো তেওঁলোকে আই পি এলৰ দৰে খেলা দেখা গ'ল, প্ৰতিটো বলত মাৰিবলৈ চোৱা নিচিনা দেখা গ'ল, গতিকে আউট হোৱাৰ নিচিনা দেখা গ'ল। যদিও এদিনীয়া খেলাৰ প্ৰক্ৰিয়াবিলাক বেলেগ হয়, লাহে লাহে খেলা যায়, সাধাৰণতে বেয়া বলতহে প্ৰহাৰ কৰা হয়, প্ৰতিটো বলত প্ৰহাৰ কৰা নহয়, কিন্তু যিহেতু তেওঁলোক এদিনীয়াৰ পৰা আঁতৰত আছিল, আই পি এলৰ লগত অভ্যস্ত আছিল, সেইবাবে এনেকুৱা ধৰণৰ কথা সংঘটিত হ'ব পাৰে। আৰু গতিকে যি হ'ল হ'ল, আৰু খেল আহি আছে, ইউজটো হ'বলৈ সময় লাগিব, এদিনীয়া ক্ৰিকেটৰ লগত অষ্ট্ৰেলিয়াৰ ভূমিৰ লগত তেওঁলোক ইউজটো হ'বলৈ হয়তো অলপ দেৰি লাগিব পাৰে, গতিকে আমি আশা কৰিম যে নেক্সট যিখন খেল আহি আছে সেইখন খেলত জিকক, তাকে আমি আশা কৰিম। আৰুনো কি কৰিম, ফেন হিচাপে সিমানখিনি আশা কৰিব পাৰিম, আৰু ভাল প্ৰদৰ্শন কৰক ভাৰতে, নেক্সটখন খেল জিকক তাকে আশা কৰিম। আৰু আজিৰ এই ভিডিঅ'টো ইমানে, কি কি কাৰণে হাৰিলে আৰু কি কি ইম্প্ৰুভমেণ্ট কৰিব পাৰে সেইখিনিৰ বিষয়ে হয়তো আপোনালোকে অলপ আভাস পালে এইটো ভিডিঅ'ত। যদিহে ভিডিঅ'টো ভাল পালে তেন্তে এটা লাইক শ্বেয়াৰ আৰু মোৰ চেনেললৈ নতুন গৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।